তিনিচুকীয়া আৰু গেলেকীত আৰক্ষীৰ গুলীচালনা। আলফালে জড়িত থকাৰ সন্দেহত চাৰিজন যুৱকলৈ আৰক্ষীৰ গুলী। আৰক্ষীৰ গুলীত তিনিচুকীয়াত আহত তিনিজন যুৱক। শিৱসাগৰৰ গেলেকীত আলফা স্বাধীনৰ সন্দেহত এজন যুৱকলৈ আৰক্ষীৰ গুলীচালনা। তিনিচুকীয়াত বৰদিনৰ প্ৰাক্ষণত আৰক্ষীৰ গুলীত আহত শদিয়াৰ স্কুল চাৰিআলিৰ বিশ্বনাথ বৰগোহাঁই, নিজৰাপাৰৰ মনোজ বৰগোহাঁই আৰু মিলন নগৰৰ দীপজ্যোতি নেওগ। আৰক্ষীৰ মতে আলফাত যোগদানৰ বাবে গৈছিল এই তিনিওজন যুৱক। যুৱককেইজনৰ ঘনিষ্ঠই দিয়া খবৰৰ ভিত্তিতেই আৰক্ষীয়ে চলাইছিল অভিযান। খজেন বৰগোহাঁই আৰু নিপন বৰগোহাঁয়ে আপোনাৰ শদিয়া থানাত জনাইছে লিখিতভাৱে যে তেওঁলোকৰ তিনিজন ল'ৰা বিশ্বনাথ বৰগোহাঁই, মনোজ বৰগোহাঁই আৰু দীপজ্যোতি নেওগ তেওঁলোক আলফালৈ গৈ আছে। তেওঁলোকক ফোন কৰি জনাইছে যে আমি আলফালৈ গৈ আছোঁ, কৈছে যে জাগনৰ ওচৰত আমাৰ মাৰুতি গাড়ীখন এৰি থৈ যাম, তহঁতে লৈ যাবি, আমি জংঘললৈ গৈ আছোঁ আলফালৈ। কিন্তু আৰক্ষীৰ মতে ধৃত তিনিওজন যুৱকে আৰক্ষীৰ মাৰণাস্ত্ৰ কাঢ়ি পলাবলৈ চেষ্টা কৰাৰ বাবেই আৰক্ষীয়ে গুলীচালনা কৰে। মন্তব্য তিনিচুকীয়া জিলা আৰক্ষী অধীক্ষকৰ। এটা অপাৰেশ্যন আৰম্ভ কৰোঁ আৰু তেওঁলোকক খাৰচাঙৰ পৰা কৰায়ত্ব কৰোঁ আৰু খাৰচাঙৰ পৰা কৰায়ত্ব কৰি অনাৰ সময়ত তেওঁলোকে কৈছিলে যে তেওঁলোকৰ এখন মিটিং এটা হৈছিলে এটা নিৰ্দিষ্ট জেগাত। মিটিংটো য'ত হৈছিলে তালৈ আহি থাকোঁতে তেওঁলোক পলাবলৈ চেষ্টা কৰিলে পুলিচৰ মানে অস্ত্ৰ কাঢ়ি লৈ তেতিয়াই তেওঁলোকক ৰখিবৰ কাৰণে কোৱা হয়, নৰখে কিন্তু তেওঁলোকে তেতিয়া তেওঁলোকৰ ওপৰত তেওঁলোকক ৰাখিবৰ কাৰণে মৃদুভাৱে অলপমান হেৰি কৰা হয়। ইফালে শিৱসাগৰৰ গেলেকীত আলফা স্বাধীনৰ সন্দেহত পল্লৱ গগৈ নামৰ এজন যুৱকলৈ আৰক্ষীয়ে শনিবাৰে নিশা আৰক্ষীয়ে কৰে গুলীচালনা। শনিবাৰে নিশা সংঘটিত এই ঘটনাত ভৰিত গুলী লাগি গুৰুতৰভাৱে আহত পল্লৱ গগৈক AMCHত ভৰ্তি কৰোৱা হৈছে। শিৱসাগৰৰ কোঁৱৰপুৰত ঘৰ পল্লৱ গগৈৰ। আৰক্ষীৰ মতে এই যুৱকজন আলফাৰ সদস্য। যোৱা 9 ডিচেম্বৰত শিৱসাগৰৰ গ্ৰেনেড বিস্ফোৰণত পল্লৱ গগৈ জড়িত থকাৰ সন্দেহতেই আটক কৰা হৈছিল। আৰক্ষীৰ মতে পল্লৱ গগৈৰ স্বীকাৰোক্তিৰ ভিত্তিত মাটিত পুতি থোৱা অৱস্থাত AK-ৰ বহু মাৰণাস্ত্ৰৰ সজীৱ গুলী উদ্ধাৰ কৰা হৈছে। কিন্তু তিনিচুকীয়া আৰু শিৱসাগৰত গুলীবিদ্ধ যুৱককেইজনৰ পৰিয়ালে আকৌ এই সন্দৰ্ভত একো কথাই গমেই নাপায়। আপোনাৰ পুত্ৰ আলফাৰ লগত জড়িত কি ভাবে আপুনি? মই সেইটো আছে বুলি নাভাবোঁ। কেলৈ নাভাবোঁ? সি আগত কোম্পানীত কাম কৰি থকা, কোম্পানীৰ পৰা আহিছিলে, আহি মাজতে এমাহ নাই নহ'লে অৰুণাচলত মানে সি পালোঁ বুলি ক'লে, আৰু তেনেকৈ মই ল'ৰাটো আনিলোঁ, আহিলেও আৰু আগৰ নিচিনাকৈ কোম্পানীতে কাম কৰি থাকে। 2019 আপোনাৰ আলফাৰ লগত জড়িত আছিল নেকি? মোৰ ক্ষেত্ৰত নাই, সি কামলৈ গৈছিলে, কামলৈ যাওঁ বুলি কৈছিলে, এই জ্বৰ উঠাৰ কাৰণে ঘৰলৈ ঘূৰি আহিলে, জ্বৰ উঠাৰ কাৰণে ঘূৰি আহিলে, জ্বৰ উঠা পাৰিলে মোৰ গা ভাল নাই, মোৰ গা ভাল নাইকিয়া দেখি মোৰ তথাপিও মই পথাৰলৈ গ'লোঁ, পথাৰ পাতাক মই দেখি নাপালোঁ, তাৰপৰা আজিনাখনে দেখিছোঁ সি আহিছে। সেইটো একো নাজানো বাইদেউ, ঘৰত কাম কৰি থকা, কাম কৰি থকা ল'ৰাটোৱে তাত 9টা বাজিলে, 9টা বজা সময়খিনি তাক ভাত হ'ল নাই ক'লে, ভাত বাঢ়ি দিলোঁ, ভাতটো বাঢ়ি দিয়াৰ পাছত মোৰ আকৌ মাথাটো ভাজি আহিলে, মই শুলোঁ, শোৱাৰ পাছত সি খাই বৈ উঠি মোক আকৌ হেৰি বেছিকৈ ঘূৰাইছিল নেকি মা মেডিকেল যাওঁ কৈছে, মই ক'লোঁ আকৌ মেডিকেল নাযাওঁ বুলি, তাৰপাছতে সি ওলাই গ'ল। তিনিচুকীয়াৰ পৰা মানে সেই গধূলি 6টামান বজাত ঘৰত ওলাই সি গাড়ী চাড়ি থৈ মেলি, কালি আকৌ সেই তেনেকৈ গৈছে, তাৰপৰা মোক কোৱা নাই পিকনিক গৈছে বুলি তাৰ লগৰখিনিয়ে ক'লে। গোটেইবোৰে মানে পিকনিকতে একেলগতে গোটেই মদ খাই মেলি ফিটিং মানে। যুৱককেইজনৰ মাতৃৰ মতে তেওঁলোকৰ পুত্ৰ আলফাৰ লগত জড়িত কিংবা আলফালৈ যাব বুলি তেওঁলোকে একো সম্ভেদেই নাপায়। এই 2টা গুলীচালনাৰ ঘটনাৰ পিছত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। একাংশই এয়া ভুৱা এনকাউণ্টাৰ বুলিও দাবী কৰিছে। এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এনকাউণ্টাৰ ফেক নে নন ফেক সেইটো কাৰণে জুডিচিয়েল কমিছন হ'ব লাগিব, আকৌ আলফাই আহি সাক্ষী দিব লাগিব, আহিবনে নাই আলফা এইটো এটা ডাঙৰ কথা। যদি ফেক এনকাউণ্টাৰ হয়, পৰেশ বৰুৱা ডাঙৰীয়াই যদি ফেক এনকাউণ্টাৰ বুলি কয়, মই জুডিচিয়েল কমিছন কৰিব লাগিব, পৰেশ বৰুৱা ডাঙৰীয়া ইয়াত আহি সাক্ষী দিব আহিব লাগিব, তেওঁ আহিবনে নাই, সমস্যাটো তাতেতো। সেইকাৰণে মই এটা কথা কৈছোঁ যে এইবিলাক সদায় প্ৰশ্নোত্তৰ কৰি থাকি লাভ নাই, পৰেশ বৰুৱা ইয়াত আহি গ'লে চব সমাধান। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।